ফলত আপোনালোকৰো ছানবাৰ্ণ হৈছে নেকি লগতে চকুৰ গুৰি একেবাৰে কলা পৰা মুখখন অনুজ্জল হৈ পৰা এইবোৰ সমস্যাই আপোনাকো দেখা দিছে নেকি যদিহে দেখা দিছে এই ভিডিঅ'টো আজি আপোনালোকৰ বাবে যিহেতুকে যথেষ্টখিনি গৰম দিছে এইকেইদিন কিমান ৰ'দ সকলোৱে দেখিছেই আৰু এই সময়ছোৱাত বহুতৰে যিসকলে দৈনিক স্কুলত যায় বা ধৰি লওক অফিচত যায় বিভিন্ন কৰ্মত ওলাই যায় তেওঁলোকৰ স্কিনখন একেবাৰে ক'লা হৈ পৰিছে লগতে আপোনালোকৰ উজ্জ্বলতা নোহোৱা হৈ গৈছে যিহেতুকে মোৰো গৈ থকা হয় বিভিন্ন কামত গতিকে ময়ো ভুক্তভোগী এইখিনি বস্তু ব্যৱহাৰ কৰি আছোঁ কেইদিনমানৰ পৰা আৰু যথেষ্টখিনি মই উপকৃত হৈছোঁ সেইবাবে আপোনালোকৰ লগতো ভিডিঅ'টি আগবঢ়াবলৈ ওলাইছোঁ আশা কৰোঁ আপোনালোকেও উপকৃত হ'ব মই তিনিটামান পদ্ধতি আপোনালোকৰ লগত শ্বেয়াৰ কৰিম এই তিনিটা পদ্ধতি আপোনালোকে যিকোনো এটা বা দুটা ব্যৱহাৰ কৰিলে যথেষ্টখিনি সুফল পাব যাৰ যিটো সহজলভ্য সেইটোৱে ব্যৱহাৰ কৰিব পাৰিব প্ৰথমতে আপোনালোকক ক'বলৈ ওলাইছোঁ আপোনালোকৰ যদি মুখখন অনুজ্জল লগতে একেবাৰে আপোনালোকৰ ক'লা হৈছে ছানবাৰ্ণৰ ফলত গতিকে তাৰ বাবে প্ৰয়োজনীয় বস্তুখিনি হৈছে বেচন ল'ব আপোনালোকে এচামুচ এচামুচ বেচন আৰু কেঁচা হালধিৰ ৰস এচামুচ ল'ব ধুনীয়াকৈ আপোনালোকে ৰসটো উলিয়াই পেলাই ফ্ৰিজত ৰাখি দিবও পাৰে মই তেনেকৈয়ে থৈ দিওঁ কেকটো বনাইও থব পাৰে আৰু যদি কেঁচা হালধি কাৰোবাৰ নাই তেতিয়াহ'লে যিটো আমি খাবলৈ ব্যৱহাৰ কৰোঁ সেয়া অকণমান ল'ব আধা চামুচতকৈও কম ল'ব কিন্তু কেঁচা হালধি যদি হয় এচামুচ কেঁচা হালধিৰ ৰস তাৰপিছত তাত বেচন এচামুচ আৰু যিটো আমাৰ চাউলৰ গুৰি যিকোনো ভাত খোৱা চাউলৰ গুড়ি হ'লে হ'ব মাথো শুকুৱাই থোৱা বা ভাজি লোৱা চাউলৰ গুড়ি নল'ব যদিহে কেঁচা চাউলৰ গুৰি নাথাকে ধুনীয়াকৈ অকণমান চাউল তিয়াই থৈ পেলাই পিচি দিলেও হ'ব সেইটো আৰু লগতে তাত আপোনালোকে ব্যৱহাৰ কৰিব কেঁচা আলুৰ ৰস এচামুচ এই গোটেইখিনি বস্তু খুব সুন্দৰকৈ মিহলি কৰিব আৰু মিহলি কৰি পেলাই আপোনালোকে স্কিনত এনেকৈ মাছাজ কৰাৰ নিচিনাকৈ পাঁচ মিনিট সময় মাছাজ কৰি পেলাই আপোনালোকে সেইখিনি ৰাখি দিব বিছ মিনিটলৈ আৰু বিছ মিনিট পিছত খুব সুন্দৰকৈ নৰ্মেল পানীৰে ধুব এনেকৈ যদি সপ্তাহত আপোনালোকে তিনিদিনমান কৰে আপোনালোকে নিজেই গম পাব আপোনালোকৰ স্কিনখন কিমান উজ্জ্বল হৈছে লগতে দাগমুক্ত হৈছে আৰু ছানবাৰ্ণটো লাহে লাহে কমি আহিছে মই নিজে ব্যৱহাৰ কৰি আছোঁ ডাইট ফ'ল' কৰি আছোঁ এমাহৰ পৰা গতিকে সেয়াও আপোনালোকৰ লগত মই ভিডিঅ' আকাৰে দেখুৱাম যিহেতুকে আমি স্বাস্থ্যৰ যত্ন ল'বই লাগিব নিজে ফিট থাকিলেহে নিজৰ ওপৰত নিজৰে বিশ্বাস বাঢ়িব নহয়নে গতিকে এই প্ৰথম পদ্ধতিটো ব্যৱহাৰ কৰিব আৰু দ্বিতীয় পদ্ধতিটো হৈছে আপোনালোকৰ যদি চকুৰ গুৰি কলা পৰিছে তেতিয়াহ'লে আপোনালোকে কেঁচা আলুৰ ৰস এচামুচ ল'ব মৌজোল আধা চামুচ ল'ব তিয়োবিধ মিহলি কৰি খুব সুন্দৰকৈ চকুৰ গুৰিত আপোনালোকে এনেকৈ সপ্তাহত দুদিন তিনিদিন মাছাজ কৰিব এই বস্তুখিনি যে দিনত ব্যৱহাৰ কৰিব লাগিব তেনেকুৱা নহয় আপোনালোকে সন্ধিয়াৰ সময়ত বা ৰাতিও ব্যৱহাৰ কৰিব পাৰিব যাৰ যেতিয়া সুবিধা হয় এনেকৈ চকুৰ গুড়িটো মাছাজ কৰি আপোনালোকে বিছ মিনিটলৈ ৰাখিব ৰাখি পেলাই ধুই দিব আৰু ৰাতি শোৱাৰ আগত আপোনালোকে নাৰিকল তেল দুটোপাল ল'ব লৈ পেলাই চকুৰ গুড়িখিনি খুব সুন্দৰকৈ মাছাজ কৰা নিচিনা কৰি তেনেদৰে শুই যাব এইটো হৈছে দ্বিতীয় পদ্ধতি এই দুয়োটা পদ্ধতি আপোনালোকে ব্যৱহাৰ কৰিয়েই যথেষ্টখিনি সুফল পাব আৰু যদি কাৰোবাৰ মুখত ক'লা চৰম বগা চৰম এইবোৰ আছে তেতিয়াহ'লে আপোনালোকে এটা কাম কৰিব কলা চৰম আৰু বগা চৰমৰ বাবে যিটো আমাৰ তুলসী আছে তুলসীটো চিনি পায়েই সকলোৱে যিটো আমি ভগৱানক দিওঁ সেই তুলসী আপোনালোকে আনি পেলাই কেইটামান পাত ৰস উলিয়াই ল'ব ৰস উলিয়াই পেলাই দুচামুচ ৰস উলিয়াব সেই তুলসীৰ তাত আপোনালোকে মোৰ জোল দিব আধা চামুচ আৰু বেচন দিব আধা চামুচ এইখিনি বস্তু খুব সুন্দৰকৈ মিহলি কৰিব মিহলি কৰি পেলাই স্কিনত য'ত য'ত আপোনালোকৰ বগা চৰমৰ সমস্যা আছে তাত তাত আপোনালোকে খুব সুন্দৰকৈ মাছাজ কৰাৰ নিচিনাকৈ কৰি পেলাই লগাই দিব এপ্লাই কৰিব আৰু এপ্লাই কৰি পেলাই বিছ মিনিট সময় ৰাখি ধুই দিব এনেদৰে আপোনালোকে ব্যৱহাৰ কৰিব মই কোৱা ধৰণে যথেষ্টখিনি আপোনালোকে উপকাৰ পাব আৰু উপকৃত হ'ব কাৰণ মই নিজে ব্যৱহাৰ কৰি সুফল পাইছোঁ যিহেতুকে কোনো ধৰণৰ মই কেমিকেল ব্যৱহাৰ নকৰোঁ যিমান পাৰোঁ ঘৰুৱা বস্তুৱে ব্যৱহাৰ কৰোঁ আৰু তাৰ পৰাই উপকৃত হৈছোঁ কাৰণ পিম্পলছ ওলাইছিল মোৰ এটা টাইমত বহুত বেছি লকডাউনৰ সময়ত তেতিয়াৰ পৰাই মই যিকোনো বস্তু বজাৰৰ বস্তু ব্যৱহাৰ নকৰোঁ কাৰণ পিম্পলছ ভাল কৰিবলৈ গৈ পেলাই যোনে যি কয় তেনেকৈ ব্যৱহাৰ কৰিব লোৱাৰ ফলত ময়ো বহুত ভুক্তভোগী হৈছিলোঁ সেইবাবে বুজি পাওঁ নিজৰ লগত হ'লে ঘটনাবোৰ বুজি পোৱা যায় ভিডিঅ'টি শ্বেয়াৰ কৰিব যাতে সকলোৱে উপকৃত হ'ব পাৰে ভালে থাকিব সকলো আৰু পুনৰ নতুন ভিডিঅ' এটিৰে আপোনালোকক লগ পাম এৰিছোঁ আজিলৈ